নমস্কার বাতৰলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি অখিল গগৈক বিধানসভাৰ পৰা নিলম্বন প্ৰশ্নোত্তৰ কালৰ পৰা নিলম্বন কৰা হৈছে অখিল গগৈক মাৰ্শাল লগাই বাহিৰলৈ উলিয়াই দিয়া হল অখিল গগৈ পৰিপূৰক প্ৰশ্ন কৰিব বিচাৰিছিল অখিলে ভিক্টৰ দাসক কিয় গ্ৰেপ্তাৰ কৰা হল বুলি প্ৰশ্ন উত্থাপন কৰিছিল অখিল গগৈ তাৰ পিছতে অখিল গগৈক বিধানসভাৰ পৰা নিলম্বন কৰা হল প্ৰশ্নোত্তৰ কালৰ পৰা অখিল গগৈক নিলম্বন কৰা হৈছে মাৰ্শাল লগাই বাহিৰলৈ উলিয়াই দিয়া হল অখিল গগৈক পৰিপূৰক প্ৰশ্ন কৰিব বিচাৰিছিল আৰু অখিল গগৈ এই প্ৰশ্ন উত্থাপন কৰিছিল যে ভিক্টৰ দাসক আচলতে কিয় গ্ৰেপ্তাৰ A পৰিপূৰক প্ৰশ্ন কৰিব বিচাৰিছিল তাৰ পিছতে বিধানসভাত এই হুলস্থুলীয়া পৰিবেশ আৰু অখিল গগৈ উলিয়াই দিয়া হল বিধানসভাৰ পৰা নিলম্বন কৰা হল অখিল গগৈ আৰু কংগ্ৰেছেও বয়কট কৰিব প্ৰশ্নোত্তৰ কাল বিধানসভা অধিবেশনৰ প্ৰশ্নোত্তৰ কাল